নমস্কাৰ দৰ্শক সকল, সকলোকে স্বাগতম জানাই আহিছোঁ আজি এটি অন্য ভিডিঅ'লৈ। আশা কৰোঁ সকলোৱে ভালেই আছে। মোৰ ভিডিঅ'টোত আপোনালোকে দেখিবলৈ পাব কাতি বিহু আমি কেনেকৈ পালন কৰোঁ। আমি পুৱাতে উঠি ঘৰৰ কাম বন গোটেইখিনি কৰোঁ, কৰি পেলাই গা পা ধুই মন্দিৰত চাকি বন্তি জ্বলাওঁ আৰু দিনটো ব্ৰত ৰাখোঁ। ৰাখি গধূলি সময়ত চাকিবোৰ ধুই কলপুলি পুতি, তুলসীৰ গুৰিত কলপুলি পুতি তাত চাকি বন্তি জ্বলাওঁ আৰু চাকি বন্তি জ্বলাই ঘৰত প্ৰতিটো ৰুমতে চাকি জ্বলাওঁ, বাটত জ্বলাওঁ আৰু গছৰ গুৰিত জ্বলাওঁ। জ্বলাই প্ৰসাদ যোগাৰ কৰোঁ। প্ৰসাদ যোগাৰ কৰোঁ এইকাৰণে ৰাইজৰ মানুহ আহে আমাৰ ঘৰলৈ, প্ৰতিঘৰ মানুহৰ ঘৰে ঘৰে ৰাইজৰ মানুহ আহি আশীৰ্বাদ দিয়ে, নাম কীৰ্তন কৰে আৰু তেনেকৈয়ে আমি কাতি বিহু পালন কৰোঁ। আপোনালোকে ভিডিঅ'টো শেষলৈ চাই থাকক, চাই থাকিলে গোটেইখিনি দেখা পাব, গম পাব আৰু শেষলৈ চাই কেনেকুৱা পাইছে জানিবলৈ নাপাহৰিব।